মই তো আখা রাখো যে মাধব রাঘব জংশিয়া সাগে হঠাৎ কেতিয়াবা জয়েন কৰি দিব আপোনালোকে তেখেতক গৈ কব যে তেখেতৰ অৱস্থাটো এনেকুৱা তেখেতৰ পিছপালে তো এজনো মানুহ নাই গতিকে তেও এনে থাকিনো কি কৰিব আমাৰ দলতে যোগদান কৰি দিওক আমিও দলত ভাল মৰ্যাদা দি কাম কৰাৰ সুবিধা দিম আজি মঙ্গলদৈ জিলা কাৰ্যালয়ত তিনি হঠাধিক লোকে আমাৰ দলত যোগদান কৰিলে আমাৰ দলৰ নীতি আদৰ্শৰ প্ৰতি একাত্ম হৈ আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বৰ প্ৰতি আকৰ্ষিত হৈ তেখেতসকলে আমাৰ দলত যোগদান কৰিলে আৰু সকলোকে আমি আমাৰ দললৈ স্বাগতম জনাইছোঁ আজি গোটেই অসম জুৰিয়ে এনেকুৱা ধৰণৰ যোগদান হৈ আছে আৰু আমি এনেকুৱা এটা পৰিৱেশ দেখিছোঁ যে অসমত যেন বিৰোধী শূন্য হৈ পৰিছে আৰু সকলো লোকেই যোনে ৰাষ্ট্ৰখনক ভাল পায় সমাজৰ কাৰণে কাম কৰিব বিচাৰে দেশৰ কাৰণে কাম কৰিব বিচাৰে প্ৰত্যেকেই ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে আৰু সকলে এই দলটোৰ মজিয়াৰে এই দলটোৰ মাজত থাকি ৰাষ্ট্ৰ সেৱাৰ কাম কৰিব বুলি আশা ৰাখিছোঁ মন্ত্ৰীয়ে কৈছে যে বদৰুদ্দিন আজমলে যদি বিয়া পাতিব খোজে তেতিয়াহ'লে ইলেকশ্যনৰ এই ভিতৰতে পাতি লওক কাৰণ ইলেকশ্যনৰ পিছতে আমাৰ বহুবিবাহ আইনখন আহিব আৰু বহুবিবাহ কৰাব নোৱাৰিব গতিকে এতিয়াই পাতি লওক যোনে পাতিব বিচাৰিছে তেওঁলোকক আমি এইকেইদিনৰ ভিতৰতে পাতি ল'ব দিছোঁ ইলেকশ্যনৰ পিছতে আমি বহুবিবাহৰ আইন আনিম আৰু তাৰপিছত আৰু কোনেও বহুবিবাহ কৰাব নোৱাৰিব গতিকে বহুবিবাহ কৰাব বিচৰাসকলে এতিয়াই বিয়া কৰাই লওক ভাবোঁ কাৰণ আজি গোটেই ভাৰতবৰ্ষখন মোদীময় পৰিৱেশ এই মোদীময় পৰিৱেশত ৰাইজে মোদীক তৃতীয়বাৰৰ কাৰণে চৰকাৰ প্ৰধানমন্ত্ৰী বনাবৰ কাৰণে ৰেডি হৈছে গতিকে এই এই সময়ত এই কথাবিলাকৰ কোনো ভেলু নাই আৰু তাৰ লগে লগে যদি আজি চায় অপরিহার্য বস্তু যেসমূহ গ্যাসৰ পৰা পেট্রোলৰ পৰা যি ধৰণৰ অপরিহার্য বস্তু আজি তাৰিখত সেইবিলাকৰ দাম কিছুদিন আগৰ পৰা কমিয়ে আহিছে গতিকে এই যিসকলৰ কথা কৈ থাকে এই কথাবিলাকৰ কোনো আচলতে মূল্য নাই আৰু বৰ বেছি গুৰুত্বপূৰ্ণ কথা বুলি মই নাভাবোঁ আমাৰ যিখিনি ব্যৱহাৰিক সাধাৰণ মানুহৰ কাৰণে ঔষধৰ প্ৰয়োজন হয় সেইখিনি ঔষধ আজিকালি বিনামূলীয়াভাৱে এভেইলেবল গতিকে সৰ্বসাধাৰণ ৰাইজে কোনো তাত অসুবিধা নাপায় কিন্তু যিসকলে একেবাৰে জেনেৰিক মেডিচিন ইউজ নকৰি ব্ৰেণ্ডেড মেডিচিন ইউজ কৰিব খোজে তেওঁলোকৰ দাম সেইটোতো আৰু থাকে এতিয়া মই যদি সাধাৰণ খাদী চোলা পিন্ধো তাততো মোৰ অসুবিধা নাই এতিয়া লুই ভিটনৰ চোলা পিন্ধিব খুজিলেতো দাম দিব লাগিব তাত আমি কেনেকৈ ক'ম কোনোবাই দামী বস্তু পিন্ধিব খোজে তেওঁলোকৰতো দামী বস্তু পিন্ধাটোৱে চখ এটা সাধাৰণ মানুহৰতো খাদী চোলা হ'লে হয় কটনৰ চোলা হ'লে হয় গতিকে সেনেকুৱা সাধাৰণ মানুহৰ বস্তুৰ ক'তো দাম বঢ়া নাই মইতো আশা ৰাখোঁ যে মাধৱ ৰাঘব জংশিয়া চাগে হঠাৎ কেতিয়াবা জইন কৰি দিব আপোনালোকে তেখেতক গৈ ক'ব যে তেখেতৰ অৱস্থাটো এনেকুৱা তেখেতৰ পিছপালেতো এজনো মানুহ নাই গতিকে তেওঁ এনে থাকিনো কি কৰিব আমাৰ দলতে যোগদান কৰি দিয়ক আমিও দলত ভাল মৰ্যাদা দি কাম কৰাৰ সুবিধা দিম আজি মঙ্গলদৈ জিলা কাৰ্যালয়ত তিনি শতাধিক লোকে আমাৰ দলত যোগদান কৰিলে আমাৰ দলৰ নীতি আদৰ্শৰ প্ৰতি একাত্ম হৈ আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বৰ প্ৰতি আকৰ্ষিত হৈ তেখেতসকলে আমাৰ দলত যোগদান কৰিলে আৰু সকলোকে আমি আমাৰ দললৈ স্বাগতম জনাইছোঁ আজি গোটেই অসম জুৰিয়ে এনেকুৱা ধৰণৰ যোগদান হৈ আছে আৰু আমি এনেকুৱা এটা পৰিৱেশ দেখিছোঁ যে অসমত যেন বিৰোধী শূন্য হৈ পৰিছে আৰু সকলো লোকেই যোনে ৰাষ্ট্ৰখনক ভাল পায় সমাজৰ কাৰণে কাম কৰিব বিচাৰে দেশৰ কাৰণে কাম কৰিব বিচাৰে প্ৰত্যেকেই ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে আৰু সকলে এই দলটোৰ মজিয়াৰে এই দলটোৰ মাজত থাকি ৰাষ্ট্ৰ সেৱাৰ কাম কৰিব বুলি আশা ৰাখিছোঁ মন্ত্ৰীয়ে কৈছে যে বদৰুদ্দিন আজমলে যদি বিয়া পাতিব খোজে তেতিয়াহ'লে ইলেকশ্যনৰ এই ভিতৰতে পাতি লওক কাৰণ ইলেকশ্যনৰ পিছতে আমাৰ বহুবিবাহ আইনখন আহিব আৰু বহুবিবাহ কৰাব নোৱাৰিব গতিকে এতিয়াই পাতি লওক যোনে পাতিব বিচাৰিছে তেওঁলোকক আমি এইকেইদিনৰ ভিতৰতে পাতি ল'ব দিছোঁ ইলেকশ্যনৰ পিছতে আমি বহুবিবাহৰ আইন আনিম আৰু তাৰপিছত আৰু কোনেও বহুবিবাহ কৰাব নোৱাৰিব গতিকে বহুবিবাহ কৰাব বিচৰাসকলে এতিয়াই বিয়া কৰাই লওক ভাবোঁ কাৰণ আজি গোটেই ভাৰতবৰ্ষখন মোদীময় পৰিৱেশ এই মোদীময় পৰিৱেশত ৰাইজে মোদীক তৃতীয়বাৰৰ কাৰণে চৰকাৰ প্ৰধানমন্ত্ৰী বনাবৰ কাৰণে ৰেডি হৈছে গতিকে এই এই সময়ত এই কথাবিলাকৰ কোনো ভেলু নাই আৰু তাৰ লগে লগে যদি আজি চায় অপরিহার্য বস্তু যেসমূহ গ্যাসৰ পৰা পেট্রোলৰ পৰা যি ধৰণৰ অপরিহার্য বস্তু আজি তাৰিখত সেইবিলাকৰ দাম কিছুদিন আগৰ পৰা কমিয়ে আহিছে গতিকে এই যিসকলৰ কথা কৈ থাকে এই কথাবিলাকৰ কোনো আচলতে মূল্য নাই আৰু বৰ বেছি গুৰুত্বপূৰ্ণ কথা বুলি মই নাভাবোঁ
আমাৰ যিখিনি ব্যৱহাৰী সাধাৰণ মানুহৰ কাৰণে ঔষধৰ প্ৰয়োজন হয় সেইখিনি ঔষধ আজিকালি বিনামূলীয়াভাৱে এভেইলেবল গতিকে সৰ্বসাধাৰণ ৰাইজে কোনো তাত অসুবিধা নাপায় কিন্তু যিসকলে একেবাৰে জেনেৰিক মেডিচিন ইউজ নকৰি ব্ৰেণ্ডেড মেডিচিন ইউজ কৰিব খোজে তেওঁলোকৰ দাম সেইটোতো আৰু থাকে এতিয়া মই যদি সাধাৰণ খাদি চোলা পিন্ধু তাততো মোৰ অসুবিধা নাই এতিয়া লুই ভিটনৰ চোলা পিন্ধিব খুজিলেতো দাম দিব লাগিব তাত আমি কেনেকৈ ক'ম কোনোবাই দামী বস্তু পিন্ধিব খোজে তেওঁলোকৰতো দামী বস্তু পিন্ধাটোৱে চখ এটা সাধাৰণ মানুহৰতো খাদি চোলা হ'লে হয় কটনৰ চোলা হ'লে হয় গতিকে সেনেকুৱা সাধাৰণ মানুহৰ বস্তুৰ ক'তো দাম বঢ়া নাই।